আহি আছো এতিয়া আমসইলৈ বুলি, আমসই শিৱকুণ্ড। মানে একচুৱেলি আজি আমাৰ এটা পিকনিক হ'ব, অফিচিয়েল পিকনিক, গতিকে তালৈ বুলি আহি আছো। গতিকে ইমান দূৰ নহয়, গতিকে বাইক লৈ আহি আছো, সকলো বাইক লৈ গৈ আছে। আপোনালোকক এইখিনিতে এটা মই চিনেৰী দেখাব বিচাৰিছোঁ। এইটো চাওক, এনেকুৱা জেগাবোৰ সাধাৰণতে খুব কম দেখা যায়। ইয়াতে দুখন নৈৰ যোগ আছে, এখন লুটুমাৰী, এখনকৈ বৈঠামুখৰ ফালৰ পৰা আহিছে দাদা। বৰপানীটো বৈঠামুখৰ ফালৰ পৰা আহিছে, আৰু এইটো হ'ল আমাৰ কপিলি। আহি পেলাই ইয়াত লগ হৈ পেলাই এইখিনি কপিলি হৈ পেলাইতো গুচি গুচি গৈ অকণমান আগলৈ আহি পেলাই দেখাইছোঁ। এতিয়া চাওক ধুনীয়াকৈ দেখাই দেখি, ওচৰৰ পৰা অকণমান ওচৰৰ পৰা দেখুওৱা নিচিনা আছে। এখন হ'ল কপিলি, এখন হ'ল বৰপানী। এইটো হ'ল দৌল মন্দিৰ, ইয়াতে ডাঙৰকৈ ফাকুৱা পাতে। ইয়াতে আহি আছো এতিয়া কি কয় আমসইলৈ। মই কৈছিলোঁ ভিডিঅ'ত ৰানিঙত যে আমসইলৈ আহিছিলোঁ, এটা পিকনিক আছে আজি, এইকাৰণে আহিছোঁ। আৰু এইখন ধুনীয়া দলং এখন আছে, মোৰ লগত আছে দুলাল দা সেইফালে বেক চাইডে। এইটো হ'ল কপিলী নদী, মই আগতে দেখাইছোঁ। ইমান মানত আৰু ঘাট আছিলে, সেইফালেদি নাও পাৰ হয় মানে সেইফালেদি। এতিয়া দলংখন হৈ যোৱাৰ কাৰণে মানে এতিয়া ঘাটটো বন্ধ হৈ গ'ল আৰু এতিয়া। আৰু মানে তাত এটা এনেকুৱা এটা ভয়ংকৰ জাৰ্ণি কৰিছিলোঁ, কি যে কেনেকুৱা আছিলে মই কৈ আছোঁ ৰাস্তাত। আৰু মই যিটো জাৰ্ণি কৰিছিলোঁ সেইটো একচুৱেলি মানে স্মৃতি হিচাপে ৰাখিবৰ কাৰণে কৰিছিলোঁ। এফালে নামি যাম ন, এফালে চিধা চিধি বসুন্ধৰী। অঁ, এফালে এখন ধুনীয়া থান আছে, মই দেখাইছোঁ আগতে ভিডিঅ'ত, আকৌ কেতিয়াবা পাৰিলে দেখাম। মানুহবিলাকে পূৰা খেৰ বহি আছে আৰু। ৰাস্তা পূৰা এনেকুৱা নেকি? অঁ, ৰাস্তা এনেকুৱা নহয় বোলে, মাজে মাজে অলপমান বেয়া আছে, তথাপিও কেতিয়াবা এনেকুৱা ৰাস্তাদি আহিও ভাল লাগে। এইটো এটা বেলেগ এটা মজা হয়, সদায় নোৱাৰি, কেতিয়াবা পাৰি। আৰু যেতিয়া সদায় আহি থকা যায় তেতিয়াহ'লে এনেকুৱা ৰাস্তাবিলাকৰো মানে কেনি গাঁত আছে কি আছে গম পোৱা যায়। এই আৰু মই যিটো জাৰ্ণিৰ কথা কৈছিলোঁ সেই জাৰ্ণিটো মানে যেতিয়া মানে মই জানো মানে সাধাৰণতে এনেকুৱা যেতিয়া দলং চলং হৈ যায় তেতিয়াহ'লে মানে সেই ঘাট চাটবিলাক পূৰা নোহোৱা হৈ যায়, চিনমুকাম নোহোৱা হৈ যায়। গতিকে বিনিও আগতে তেনেকৈ নদী পাৰ হোৱা নাই বা নাৱত পাৰ হোৱা নাই। বাইক, তাৰপিছত 10খন বাইক, 10খনমান চাইকেল, তাৰপিছত মানুহ তেনেকৈ পাৰ কৰে, মানে ডাঙৰ নাও হয়। গতিকে বিনিকো এটা তাইক এটাত মানে অভিজ্ঞতা দিওঁ সেইবুলিয়ে লৈ আহিছিলোঁ। দলং মানে এমাহমান আছে আৰু দলংখন মুকলি হ'বলৈ, তেতিয়াই কৰিছিলোঁ সেইটো জাৰ্ণি। তাৰপিছত মানে তেতিয়া বাৰিষা কাল আছিলে, কিন্তু মানে এনেকুৱা পূৰা বৰষুণৰ বতৰ মানে, তাৰপিছত নদীৰ মাছ পাওঁতেই মানে এনেকুৱা বৰষুণ আহিছে, বেয়া ভয় খাইছিলোঁ। সেই ভিডিঅ' সেইকাৰণে মই চেনেলটো খুলিছিলোঁ, সেইটো কাৰণে কিছুমান মুহূৰ্তক মানে জীয়াই ৰাখিবৰ কাৰণে। আৰু যদি মাজুলীৰ ঘটনাটো ঘটাৰ পিছতে দলংখনৰ কাম বেছি স্পীড হৈছে, নহ'লে এই দলংখন যিখন দেখিলে এতিয়া এখন কমেও প্ৰায় 20 বছৰমান লাগিছে হেনো এখন দলং হওঁতে। গগৰি খাইছে চাওক, আগেও আমিও খাইছিলোঁ এনেকৈ সৰুতে। শনিবাৰ কাৰণে স্কুলবিলাক সোনকালে ছুটি হৈছে, আমাৰ আগতে শনিবাৰ হ'লে খুব ভাল লাগিছিলে, সোনকালে ছুটি হ'ব। মেৰি খ্ৰীষ্টমাছ চব কল্পি বনাইছে ন পুৰা। বগৈ পাইছা নাই? বগৰী আছেনে নাই? বগৰী আছেনে নাই? বগৰী আছে, কেঁচা বগৰী পাই আহিছে, ওপৰত উঠি আছে পুৰা। ৰাস্তাটো জ্বলাইছে দেই, বহুত বেছি বেয়া ৰাস্তা। এইখিনি বাৰু অকণ ভাল নেকি, অকণ দৌৰাওঁ। ভয়ো লাগে নহয় নতুন ৰাস্তাত ঘপককৈ কোন সময়ত স্পীড ব্ৰেকাৰ ওলাই আহিব ঠিক নাই। ভাল পালোঁ বুলি লাহে লাহে যোৱাটোৱে ভাল, মংগল। চিধ হ'বলৈ আগলৈ নিজতে নিজে হ'ব। ৱাও,
এখানে মজা লাগিছে, গোটে মুকলি পথার জেনে জেনে। এই মজা লাগিছে, এখানে উড়ুয়া অকমান।